I dare you to fix me. I'm crossing the line again, falling on my knees. Hello guys, আজি মানে আমি ধান কাটিবলৈ আহিলো। ইয়া চাই থাকক, আমি ধান কাটিম আজি। ইয়া টুকটুকক আজি টুকটুক এবাৰ প্ৰথম পথাৰলৈ আহিছে হয় না, প্ৰথম আহিছে বা প্ৰথম ভৰি দিছে আৰু পথাৰত টুকটুক হয় নে, পথাৰলৈ আহিছে ন। হেল্ল' গাইজ কৈ দিয়া, হেল্ল' কৈ দিয়া। ऐसे में बड़ा सख्त लौंडा हूं, लेकिन यार यहां में पिघल गया। আৰু এতিয়া আমি টুকটুকক এৰি দিলোঁ পথাৰৰ মাজত, নৰানিৰ মাজত এৰি দিলোঁ। আৰু এতিয়া টুকটুকে কি কৰে অকলে অকলে কৰি থাকক, আৰু আমি যাওঁ এতিয়া ধান কাটিবলৈ। চাই থাকক বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে। এনেকৈ ধান কাটি এনেকৈ দুডালি লৈ ল'ব লাগে হা। দুডালি লৈ এনেকৈ পকাই সেইটো সমান কৰি তাৰপৰা এনেকৈ থ'ব লাগে। গোটেই পথাৰখন দেখুৱাই দিয়া, আমাৰ এইপিনে পথাৰ কেনেকুৱা হয়। পকাখনৰ মাজে মাজে কিবা লং বনো দেখোন, অকল ধানে বুলি ভাবি থাকোঁ। এইপিনে বেছি উঠো আমাক। হাই গাইজ, আজি আমি পথাৰত ধান কাটি আছো। ইয়াত চাই থাকক। আৰু এতিয়া 12টা বাজিলে, এতিয়া আমাৰ ভাত খোৱা টাইম হৈ গ'ল। আৰু এতিয়া আমি ভাত খাবলৈ যাওঁ, আৰু টুকটুকেনো কি কৰিছে লগতে চাই লওঁ। আৰু চাই থাকক বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে। ৱাও, দেখিছেনে বাৰু টুকটুক এতিয়ালৈকে খেলিয়ে আছে নদীৰ মাজত। আজি মানে তাৰ তামাম ফূৰ্তি, মানে দেখিছেনে নদীৰ মাজত মুকলিকৈ পাই তামাম ফূৰ্তি। আৰু আমি কি ভাবিছিলোঁ জানেনে বন্ধুসকল, মানে টুকটুক বোলো মাত চাত নাই, কি টোপনি গ'ল নেকি বুলি ভাবিছিলোঁ, নদীৰ মাজতে শুই গ'ল নেকি বুলি ভাবিছিলোঁ। নাই হোৱা, দেখিছেনে বাৰু ই অকলে অকলে একদম তাৰমানে চুপচাপ খেলিয়ে আছে। কি মানে ফূৰ্তি তাৰ আজি। বন্ধুসকল, টুকটুকক এটা লাইক কৰক, আৰু আপোনালোকৰ পিনে ধান কাটিবলৈ হৈছে নাই কমেণ্টত জনাওক, আৰু চাই থাকক ভিডিঅ'টো স্কিপ নকৰিব। আৰু এতিয়া আমি ভাত খাম আৰু টুকটুকক অকণমান খেলাই ল'ম, আৰু তাৰপিছত আকৌ আমি ধান কাটিম। হেল্ল' টুকটুক, এইপিনে আহা, এইপিনে হ'ব, আহা, খেলিব নালাগে। এইপিনে এইপিনে আহা, এইপিনে অঁ, এইপিনে আহা, অঁ, এইপিনে আহি থাকা। অঁ, এইপিনে আহা। দোস্ত, আজি আমি পথাৰৰ মাজত ন। হেল্ল' দোস্ত, পথাৰৰ মাজত আজি আমি ন। কি কৰিছা টুকটুক? হেল্ল' কৈ দিয়া। হেল্ল' দোস্ত, কি কৰিছা কৈ দিয়া। হেল্ল' দোস্ত। ডিম আৰু দালি আৰু ভাত, এইপিনে পিঁয়াজ জলকীয়া আছে বাৰু, কিন্তু ভাঙি দিওঁ কাটো। মানুহ এনেকে ভাত খাই না, দেখিছে পুৰা চুচি মাৰি দিলে। হেল্ল' গাইজ, দেখিছে না ধান কাটি একদম গৰমত জোল বৈ গৈছে। আৰু এয়া আমাৰ এইপিনে ধান কাটি আছে। হেল্ল' গাইজ, এয়া ধান দেখিছে ধান কটাৰ মাজতে এতিয়া ফটো কি মজা লাগিছে। সোণালী ধান একেবাৰে মাজত, একেবাৰে আমি এতিয়া চেলফি ল'ম আজি, কেনেকুৱা মজা লাগিব। নাই কৰা ভিডিঅ' এতিয়া ফটোহে লওঁ। এই বাইক বনিয়াকে। হাই গাইছ, আজি বহুত ধান কাটি দিলো, চাই লওক।
কিমান ধান কাটিলো আজি এয়া লগতে ইয়াত জুপুৰিও বনাই দিলো কাটিয়ে থাকো এইপিনে লোৱা না ল'ৰা কান্দিছে ৰক্ষা নাই আৰু উপায় নাই কি কৰিব একদম আমাৰ পাহাৰ দেখিছেনে বাৰু পাহাৰলৈকে আমাৰ ধান এইবছৰ হয় নে নহয় ঠিক নাই কাটি ইমান দূৰলৈকে আমাৰ মাটি একদম ধান আছে নহয় দেখিছেনে অকল ধান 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 এই মাজতে অকণমান কাঠনি বাৰী আছে আৰু সেইকাৰণে ইপাই আকৌ ধানেই ধান এইবাৰ কাটি হয় নহয় আহিব দেই ৰাইজ যিসকলে চাই আছে কেতিয়াবা সহায় কৰি দিবলৈ বুলি আহিব আৰু এপাক ধান কটাৰ প্ৰচাৰৰ কাৰণে ওলাই যাম বুলি ভাবিছো আৰু হেল্ল' গাইজ আজি মানে আমি এয়া নৰাৰ পৰা এটা পেপা বনাই দেখুৱাম এইডাল লগত এনেকে খুচি দিম কলা ফুটি যা নুফুটিলে নগৈ যা কি কয় নাজানো এইটো পেপা দুটা একেলগে বজালে বেছি ভাল এয়া ডাবল পেপা তাৰপৰা এবাৰ আপোনালোকক ছাতি এটা বনাই দেখুৱাম আজি ছাতি বনাবলৈ ইমান নৰাকেইডাল ঠিক নহয় তথাপিও ট্ৰাই কৰিম মজা হ'ব যেন লাগে কিন্তু শালি ধানৰ নৰাটোৰ পৰা বেছি স্পেচিয়েল হয় আৰু এতিয়া বৰ এটা স্পেচিয়েল নহ'ব তথাপিও আপোনালোক দেখুৱাবলৈ ট্ৰাই কৰিছোঁ এই দেখিছেনে চাই থাকক এই এতিয়া এনেকৈ ভাঙি দিব লাগে এনেকৈ ভাঙি নিদিয়ে জানো এই ৰখি এতিয়া এইটো দেখিছেনে বন্ধুসকল এইটো ছাতি কেনেকুৱা লাগিছে বাৰু ক'ব আৰু যদি ভাল লাগিছে লাইক এটা কৰিব আৰু এইটো হ'ল ছাতি এতিয়া জপাই দেখুৱাই চাব দেই আহিব এই মামৰ ধৰা ছাতি লিখা আছে এই ছাতিটোৱে বৰষুণ দিলেও গম পায় ৰ'দ দিলেও গম পায় এইটো দেখিছেনে জপাই দিলোঁ আৰু এনেকৈ কৰি টানি দিলেও চাব দেই মেল খাই যাব এইটো হ'ল ছাতি এই ছাতিটোৱে বৰষুণ দিলেও গম পায় ৰ'দ দিলেও গম পায় এইটো দেখিছেনে জপাই দিলোঁ আৰু এনেকৈ কৰি টানি দিলেও চাব দেই মেল খাই যাব এইটো হ'ল ছাতি এইটো পাগলাই বুলি ধৰা আৰু কিবা তাবিজ চাবিজ দিবিচোন ভিডিঅ' বনালেও যদি পাগলা হয় কি কৰিম আৰু বন্ধুসকল ইউটিউবত ভাইৰেল হ'ব নোৱাৰিম আৰু ন গতিকে চাব দেই এইটো পেপা কি ষ্টাইলৰ পেপা এইটো দুটা ফটো দি আছোঁ বহুত কষ্ট হয় বাই বাই বন্ধুসকল আজিলৈ আহিছোঁ নেক্সট এটা ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম